লাভমণ্ডলৰ কেলেংকাৰিয়ে কপাইছে মৰিগাঁও। মৰিগাঁও টাউন লাভমণ্ডল দিলীপ কলিতাৰ কথা কৈ শেষ কৰিব নোৱাৰা কাহিনী। RSSৰ জিলা প্ৰচাৰ প্ৰমুখ দিলীপ কলিতা, এজন ব্যক্তিৰ অভিযোগৰ ভিত্তিত দিলীপ কলিতাক বদলি কৰা হৈছে, স্বয়ং মুখ্যমন্ত্ৰীয়ে ক'লে দিলীপ কলিতাৰ কথা। আমি দৰ্শকসকলক পুনৰবাৰ জনাইছো এই গুৰুত্বপূৰ্ণ খবৰটো। লাভমণ্ডলৰ কেলেংকাৰীয়ে কপাইছে এতিয়া সমগ্ৰ ৰাজ্যৰ লগতে এবাৰ মৰিগাঁও কপাই গৈছে লাভমণ্ডলৰ কেলেংকাৰীয়ে। মৰিগাঁও টাউন লাভমণ্ডল দিলীপ কলিতাৰ কথা কৈ শেষ কৰিব নোৱাৰা কাহিনী। RSSৰ জিলা প্ৰচাৰ প্ৰমুখ দিলীপ কলিতা, এজন ব্যক্তিৰ অভিযোগৰ ভিত্তিত দিলীপ কলিতাক বদলি কৰা হৈছে আৰু স্বয়ং মুখ্যমন্ত্ৰীয়ে ক'লে দিলীপ কলিতাৰ কথা। আৰু ঘোষখোৰ বিষয়াৰ বিৰুদ্ধে অভিযান অব্যাহত ৰাখিছে, যিহেতুকে চৰকাৰে কোনো ধৰণৰ আপোচ নকৰে ঘোষখোৰ বিষয়াৰ বিৰুদ্ধে। আৰু তেনে সময়তে কিন্তু এজনৰ পিছত আন এজন বিষয়া এইদৰে জালত পৰিছে। খোজ লৈ এজনৰ পিছত আন এজনকৈ বিষয়া আৰক্ষীৰ জালত পৰি আছে নিতৌ। আৰু লাভমণ্ডলৰ কেলেংকাৰীয়ে কপাইছে মৰিগাঁও। মৰিগাঁও টাউন লাভমণ্ডল দিলীপ কলিতাৰ কথা কৈ শেষ কৰিব নোৱাৰা কাহিনী। দীৰ্ঘদিন ধৰি বহু লোকৰ পৰা পইচা সৰকোৱাৰ অভিযোগ উত্থাপিত দিলীপ কলিতাৰ বিৰুদ্ধে। আৰু RSSৰ জিলা প্ৰচাৰ প্ৰমুখ দিলীপ কলিতা, এজন ব্যক্তিৰ অভিযোগৰ ভিত্তিত দিলীপ কলিতাক বদলি কৰা হৈছে আৰু স্বয়ং মুখ্যমন্ত্ৰীয়ে ক'লে দিলীপ কলিতাৰ কথা। বেছি কাম দিম, বেয়া কৰাজনক ৰখাই দিম। যোৱাকালিয়ে মই এজন পাইছো মৰিগাঁৱৰ এজন মণ্ডল এজন, তেওঁ কোনোবা ব্যৱস্থাৰ লগত জড়িত, সেই ভয় খুৱাই পেলাই ডিচিও তেওঁক একো নকৰিবলে, ছাৰ তেওঁটো অমুক হেৰি, এইটো মোৰ দাদা হলে ধৰি লওক, ইয়াতে কোনো কথাই নাই। কাৰণ আমি গৰীব মানুহক ন্যায় দিব লাগিব। এই মন্ত্ৰীৰ যদি লগত গাত লাগি থকা মানুহটো হয়, দুখীয়া মানুহৰ পৰা যদি পইচা খোজে, পটাক কৰি ধৰি লৈ আহিব, এইটোত কোনো টেনশ্যনে নাই। কাৰো নাম ইয়াত ড্ৰপ কৰা ছিষ্টেম নাইয়ে এইখন গভৰ্ণমেণ্টত। যোৱাকালি মই মৰিগাঁও সুধিছো পীযুষ হাজৰিকাই মোক কৈছে দাদা ই অমুক, আৰে এইটো কেনেকে হ'ব, এইটো এইটো ছিষ্টেম এইখন গভৰ্ণমেণ্টত নাইয়ে। সেইকাৰণে আপোনালোকে খালি ন্যায় দিয়াৰ চক্কৰত থাকক, আৰু নিজে অন্যায় কৰিলে মানুহে বেলেগ বেলেগ নাম লৈ থাকে। ন্যায় দিব খুজিলে মানুহৰ কোনো